আছে তো তার নিচতে বেশিরভাগ দামপাড় চলে যায়। তো দামপাড়খন কেনেকৈ যাব, দামপাড়খন যাব তদ্দি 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 দামপাড়, দামপাড়ৰ পিছত যিবিলাক অটো ৰিক্সা মটৰচাইকেল এইবিলাক যায় সিহঁতে কেনেকৈ যায়, কেনেকৈ যাব আপুনি তাকি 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 তাকি। তাৰপিছত ট্ৰেফিক চিগনেল আছে, ট্ৰেফিক চিগনেলত মানে যেতিয়া ষ্টপ কৰে ষ্টপৰ যিটো ৰেড চিগনেল দিয়ে তেতিয়া নদীকেইটা সিফালে যায় একদম লং ৰেলৱে যায়, কেনেকৈ যাব তেতিয়া ট্ৰেফিক চিগনেল ৰেড হ'ল ষ্টপ হ'ল মানুহবিলাক যাব ঘূৰিবিলাক ঘূৰিবিলাক ভাল ঘূৰিবিলাক যাব মানে আৰু মানে চিন্তা কৰিবলৈ সময় নাই, ৰেড চিগনেল আহিলে ঘূৰিবিলাক ঘূৰিবিলাক ভাল। তাৰপিছত তাৰপিছতে গজৰাজ, গজৰাজৰ প্ৰৱেশ হ'ল, গজৰাজৰ এটা নিজৰ বেলেগ এটা হৈ আছে তেওঁ যাব ভাগে ভাগে তেতে তাকে তাকে তেতে ভাগে ভাগে তেতে তাকে তাকে তেতে। তাৰপিছত গজৰাজৰ পিছত যিবিলাক